আজি ডক্টৰ বাণীকান্ত কাকতি প্ৰেক্ষাগৃহত ছ'চাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ ষ্টাডিজ আৰু পৰম্পৰা এই দুয়োটাৰ সহযোগত ব্ৰজাৱলী ভাষা সম্পৰ্কে যি আলোচনা হৈছে তাত খুব চমুকৈ ক'বলৈ হ'লে প্ৰথমে মই আমাৰ জাতীয় জীৱনৰ মহীৰূহসকলক আৰু সেই সময়ৰ যিসকল আমাৰ জাতীয় জীৱনৰ পুৰুষা ব্ৰজাৱলী সম্পৰ্কে মতামত দি গৈছে আৰু অধিকাংশই এটা কথা কৈছে যে ব্ৰজাৱলী ভাষাটো এটা কৃত্ৰিম ভাষা, আৰ্টিফিচিয়েল ভাষা। পৃথিৱীত কোনো কৃত্ৰিম ভাষা বা আৰ্টিফিচিয়েল ভাষাই জনপ্ৰিয়তা লাভ কৰাৰ উদাহৰণ পাবলৈ নাই। কিন্তু গুৰু দুজনাই বৰগীত, ভটিমা আৰু অংকীয়া নাটৰ অন্তৰ্গত যিবিলাক গীত, সেই গীতবিলাককো আচলতে বৰগীত বুলিয়েই ক'ব পাৰি। এই গীতবিলাকত যিটো ভাষা ব্যৱহাৰ কৰিছে সেই ভাষাটো আজি যদি উৰিষ্যাত কয়, বংগদেশত কয়, মগধত কয়, মিথিলাত কয়, সকলোৱে বুজি পাব। আনকি এই ভাষাটো যে কৃত্ৰিম নহয়, ই এটা সেই সময়ৰ গুৰু দুজনাৰ সময়ত অসমত এটা প্ৰচলিত কথিত ভাষাৰূপে পৰিচিত হৈছিল। এই কথা আমি বিভিন্ন তথ্যৰ পৰা পাওঁ। প্ৰথম তথ্যটো হ'ল চৰ্যাপদৰ ভাষা। কাৰণ চৰ্যাপদৰ যিসকল লেখক আছে সেই লেখকৰ ভিতৰত কেইবাজনৰো নাম আমি ব্ৰহ্মপুত্ৰ উপত্যকাৰ বুলি তেওঁলোকৰ ভণিকাৰ পৰা আমি উপলব্ধি কৰোঁ। আৰু চৰ্যাপদৰ ভাষাটোৰো যদি উৎস বিচাৰি পেলাই আমি চাওঁ তেতিয়াহ'লে দেখিবলৈ পাম যে মাগধী প্ৰাকৃতৰ যিটো অপভ্ৰংশ স্তৰ, সেই অপভ্ৰংশ স্তৰৰ পৰা আৰু পৰিৱৰ্তন হৈ পেলাই ঠিক নব্য ভাৰতীয় আৰ্য ভাষাসমূহৰ জন্মৰ পূৰ্বৰ যিটো অৱস্থা, সেই অৱস্থাৰ যিটো ভাষা সেইটো হৈছে অৱহট্ঠ ভাষা। আৰু সেই অৱহট্ঠ ভাষাত সেই সময়ত গ্ৰন্থাদি প্ৰণয়ন কৰা হৈছিল। আৰু সেই গ্ৰন্থ পূৰ্বাঞ্চলৰ যিখিনিখন ৰাজ্য আছে প্ৰায়বিলাকেই সেইখিনি বুজি পাইছিল, জানিছিল। গতিকে মোৰ আজি গুৰু দুজনাৰ শাস্ত্ৰ অধ্যয়ন কৰি মোৰ এটাই ধাৰণা হৈছে যে মাগধী অৱহট্ঠৰ পৰাই গুৰু দুজনাৰ সময়ত তাত কথিত ভাষাৰ ৰূপত এই ভাষাটো নিশ্চয় চলি আছে। তাৰ প্ৰমাণস্বৰূপে আমি আমবাৰী শিলালিপিৰ দুই এটা শব্দ আৰু তাৰ লগতে কালিৰাম মেধিয়েও ক'বলৈ বাধ্য হৈছিল যে ইয়াত এটা ভাষাৰ চলন্তি আছিল। গতিকে এই সকলো তথ্য সামৰি আমি ক'ব পাৰোঁ যে ব্ৰজাৱলী কেতিয়াও কৃত্ৰিম ভাষা নহয়, এটা স্বাভাৱিক ভাষা। যিটো ভাষা নানা অলংকাৰেৰে বিভূষিত কৰি গুৰু দুজনাই শ্ৰীকৃষ্ণৰ গুণ কীৰ্তন কৰিবৰ কাৰণে, নাম ধৰ্মৰ গুণ কীৰ্তন কৰিবৰ কাৰণে কথিত ৰূপৰ পৰা এটা সাহিত্যিক ৰূপ প্ৰতিষ্ঠা কৰি থৈ গৈছে।
বিশ্বৰ ইতিহাসত দেখিবলৈ পোৱা যায় যে সন্তসকলে যেতিয়া তেওঁলোকৰ পুথি পাঁজি প্ৰণয়ন কৰে তেতিয়া প্ৰচলিত ভাষাটোক তেওঁলোকে কিছু পৰিমাণে মাৰ্জিত কৰি লয় যাতে ভগৱন্তৰ দোষে তেওঁলোকক স্পৰ্শ নকৰে। গতিকে এই ভাষাটোক চলিত ভাষাটোকেই নানা উপমা অলংকাৰ সমৃদ্ধ কৰি গুৰু দুজনাই ইয়াত প্ৰতিষ্ঠা কৰি থৈ গ'ল। আৰু তেতিয়া তাত এটা কথা দেখিবলৈ পোৱা গ'ল যে বিল্বমংগলৰ যিটো কৃষ্ণ স্তোত্ৰ কষ্টং বাল বলানুজতম ইহ কিম মন্মন্দিৰাশংকয়া কৰ্তুম তত্ত্ব পিপলিকা প্ৰণয়নম সুপ্ত কিমুদ্দুধিতা বালা বৎসং গতি বিবেন্তু কি সংকল্পন হৰিপাতব বদনে নবঞ্জগন্ধবাহং বচনে তস্কৰ সাতুলি ধৰিণম চৰণে কোমল তাণ্ডৱ কুমাৰ। এই এটা কথা মন কৰকচোন, কৃষ্ণৰ দুষ্ট চৰিত্ৰটো বুজাবৰ কাৰণে কি কৰিছে, এই যিটো ভাষা কষ্টং বাল, এইটো অসমীয়া কোনোবা মানুহে নজনাকৈ থাকিবনে? তই কোন ল'ৰা? কিং মন মন্দিৰাশংকয়া, মোৰ ঘৰলৈ কিয় আহিলি? এই যিটো সংস্কৃত শ্লোক যিটো, সেই শ্লোকটোকে গুৰুজনাই কি কৰিলে ব্ৰজাৱলীলৈ ৰূপান্তৰ কৰি পেলাই অসমৰ তদানীন্তন সমাজ ব্যৱস্থা, নিৰক্ষৰ সমাজ ব্যৱস্থাৰ কাৰণে এটা প্ৰতি দেখুৱাই থৈ গৈছে এইবিলাকৰ জৰিয়তে। গতিকে খুব চমুকৈ ক'বলৈ হ'লে আমি তথ্য পাতিৰে বিজ্ঞানসন্মত পদ্ধতিৰে আমি তাক সজাই পৰাই তুলি দেখুৱাব লাগে। ইতিমধ্যে কেইটামান প্ৰযত্ন আমাৰ চকুত পৰিছে। এটা হ'ল নতুন কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৱে ব্ৰজাৱলী ভাষাৰ অভিধান এখন যুগুত কৰিছে। আৰু ঠিক তেনেকৈ দুই এজনে, মই কালি ডক্টৰ দাস তেখেতেও এখন যুগুত কৰিছে। কিন্তু ব্ৰজাৱলী ভাষাৰ অভিধান এখন যুগুত কৰাটো এটা বৰ মেগনাম অপাছ বুলি মই ক'ব খুজিছোঁ এইকাৰণেই যে তাক বিজ্ঞানসন্মত পদ্ধতিৰে তাক যদি সজাই পৰাই তোলা যায় তেতিয়াহ'লে এই ভাষাটোৰ যিটো সাহিত্যিক ফৰ্ম, সাহিত্যিক ৰূপ যিটো, সেই সাহিত্যিক ৰূপটো আমি অধিক বিজ্ঞানসন্মত ৰূপত দেখুৱাব পাৰোঁ। এতিয়া ধৰি লওক এটা অন্ত শব্দটো, কালি কোনোবা এখন অভিধানত দেখিলোঁ এটা অন্ত মানে সীমাহীন। এটা অন্ত মূৰ্তি শূন্য, এইটোতো আমি পাইছোঁ সকলোৱে। এটা অন্ত মানে কি? আদিৰ পৰা অন্তলৈকে যাৰ ৰূপ এটা নাই, ফৰ্ম এটা নাই, এবছলিউট বিং যিটো, এই এবছলিউট বিংটো বুজাবৰ কাৰণে এটা অন্ত মূৰ্তি শূন্য শব্দটো নিশ্চয় কৈছে, আপুনি মোতকৈ বেছি ভালকৈ জানিব আপোনাসকলে, যে তাক যদি কোৱা হয় সীমাহীন বুলি তেতিয়াহ'লে তাৰ অৰ্থটো আমি নাপাম নহয়। কালি এখন অভিধানত মই দেখিছোঁ সীমাহীন বুলি তাত উল্লেখ কৰা হৈছে। এনেধৰণেৰে আপুনি চাব যে গুৰুজনাৰ প্ৰতিটো শব্দ কিন্তু মনতে যিহকে আহিল তাকে লিখা নাই, অতি ভাবি চিন্তি। এই যে সংস্কৃতৰ এটা বাক্য আছে, এক শব্দ সম্যক জ্ঞাত স্বপ্ৰযুক্ত কামধুক ভৱতী ইতি শ্ৰুতি। মই যদি এটা শব্দ ভালকৈ জানো আৰু তাক যদি উপযুক্তভাৱে মই প্ৰয়োগ কৰিব পাৰোঁ, যিটো কথা আমাৰ কলজেও তাহানি কৈ গৈছে, উপযুক্ত শব্দৰ সুবিন্যাসেই কবিতা, বেষ্ট ৱৰ্ড ইজ দি বেষ্ট অৰ্ডাৰ। বা কোনোবা হয়তো কৈছে স্পণ্টেনিয়াছ অভাৰফ্ল' অফ লাইফ। বা যি কি নহওক, এই দৃষ্টিকোণৰ পৰাও যদি চাওঁ আমি তেতিয়াহ'লে ব্ৰজাৱলীক কৃত্ৰিম ভাষা বুলি ক'ব নোৱাৰোঁ। শেষৰ কথাটো হৈছে কি, ব্ৰজাৱলীৰ ফণীম
কোনো অধ্যয়ন হোৱা নাই। আমি কৈছোঁ হয়তো পাঠ চাই পেলাই কৈছোঁ যে ব্ৰজাৱলী ভাষাত ইমানকেইটা ব্যঞ্জন আখৰ আছে। আখৰ বুলি হয়তো কৈছোঁ লেটাৰ হিচাপত। কালি ময়ো কৈছোঁ আখৰ মুঠতে 47টা আখৰ আছে, কিন্তু ফ'নেম কিমান আছে? বৰ্ণ মানে বৰ্ণ হ'বলৈ হ'লে শব্দৰ আদি মধ্য আৰু অন্ত্য সেই শব্দটো প্ৰয়োগ হ'লে, সেই বৰ্ণ আখৰটো প্ৰয়োগ হ'লে যদি অৰ্থৰ পৰিৱৰ্তন ঘটে তেতিয়া তাক এটা ফ'নেম হিচাপে স্বীকৃতি দিয়া যায়। কিন্তু এটা উদাহৰণ মই দিছোঁ, আমি বৰফ শব্দটো মাতোঁ, বৰফ ফৰ পিছত কিন্তু আৰু এটা চাউণ্ড সৃষ্টি হৈছে, বৰফ, সুলভ, এনেকৈ শব্দখন সুলভ, ভটোৰ পিছত আৰু এটা চাউণ্ড হৈছে, বৰফ ফটোৰ পিছত আৰু এটা চাউণ্ড হৈছে। সেই চাউণ্ডটোক ভাষা বিজ্ঞানীক কৈছে এল'ফোন। এল'ফোন তাৰমানে উপধ্বনি। সেই উপধ্বনিয়ে বৰ্ণৰ মৰ্যাদা কেতিয়া পাব? যেতিয়া সেই উপধ্বনিটোৱে অৰ্থটো চেঞ্জ কৰি দিব পাৰিব, অৰ্থৰ পৰিৱৰ্তন ঘটাব পাৰিব লাগিব। ক'ত? ইনিচিয়েল, মিডিয়েল এণ্ড ফাইনেল পজিশ্যন। এই ধৰণৰ অধ্যয়ন বিজ্ঞানসন্মতভাৱে ব্ৰজাৱলী ভাষাত কেইটা বৰ্ণ আছে, কেইটা আখৰ আছে, এইখিনি কথা আমি অধ্যয়ন কৰাৰ নিশ্চয় সময় উকলি গৈছে। মই ভাবোঁ শ্ৰীমন্ত শংকৰদেৱ ষ্টাডি ইতিমধ্যে মই দেখা মতে বহুতো অতি অসমীয়া জাতিৰ শ্ৰদ্ধেয় কাম কৰিছে। এনে ক্ষেত্ৰত এনেকুৱা এটা অনুষ্ঠানেই আচলতে এই আগভাগ ল'ব লাগিব। নহ'লে এনেকৈ বৌদ্ধিক কাম কৰাৰ অনুষ্ঠান অসমত নাই। কোনোবাই মোক গালি পাৰিলেও এইটো কথা ক'ম যে শ্ৰীমন্ত শংকৰদেৱ সংঘই এই কামটো কৰিব নোৱাৰে। কৰাৰ তেখেতসকলৰ মই মানসিকতাও দেখা নাই। গতিকে মই ভাবোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘই যিটো বাহ্যিক আৱৰণ বা ভূষণ, এই বাহ্যিক আৱৰণ আৰু ভূষণৰ মাজত লীন হৈ থকাৰ কাৰণে বৰগীতেই হওক, অংকীয়া ভাওনাই হওক, এইবিলাকৰ যিটো মূল ভিত্তি কাঠাম শব্দটো কোৱাৰ কাৰণে মোক হয়তো বহুতে আপত্তি কৰিব পাৰে। কাঠাম শব্দটো আমাৰ শিলালিপিটো আছে, যিটো বাংলাত কাঠাম বুলি কয়। ইনফ্ৰাষ্ট্ৰাকচাৰ, তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হয়তো আছে, কিন্তু তাৰ ওপৰত ভিত্তি কৰি এই বিদ্যায়তনিক কাম কাজ কৰাৰ দিশটোত আমি অকণমান অসুবিধা দেখিছোঁ। শংকৰদেৱ বাক্যামৃতখন প্ৰকাশ কৰি তেখেতসকলে উলিয়ালে। শংকৰ বাক্যামৃত শংকৰদেৱৰ ৰচনাৱলী প্ৰকাশ কৰি উলিয়ালে, কিন্তু তেওঁলোকে কেৱল এটা পাঠৰ ওপৰত ভিত্তি কৰিয়েই এখন প্ৰকাশ কৰাৰ কাৰণে বহু পাঠৰ লগত মিল নাই। গতিকে এইবিলাক টেক্সুৱেল ক্ৰিটিচিজিমৰ আধাৰত সম্পাদিত হ'ব লাগে বুলি মই অনুভৱ কৰোঁ। কালি এই সভাত মোক এখন কিতাপ দিছিল, নামঘোষা এখন কিতাপ উপহাৰ স্বৰূপে দিছিল। মই কিতাপ পালে পঢ়োঁ। গতিকে কালি ইয়াৰ পৰা গৈ ৰেষ্ট লৈ মই কিতাপখন পঢ়িলোঁ। পঢ়ি পেলাই চালোঁ এইখন সম্পূৰ্ণ আধুনিক কিতাপ। গোটেই হাই ভেনৰ উৎপাতত থাকিব নোৱাৰি। গতিকে আজি ইয়াত যিটো অনুষ্ঠান হৈছে, এই অনুষ্ঠানটোৰ নিশ্চয় এটা পৰিকাঠাম নিৰ্মাণ কৰিব আৰু গুৰু দুজনাক অকল অসমৰ নামঘৰৰ মাজতে আবদ্ধ নাৰাখি
আৰু অসমৰ মানুহৰ ৰণুৱা মনটো অকল নামঘৰৰ মাজতে আবদ্ধ নাৰাখি এই ৰণুৱা মনটোক আমি বিশ্ব দৰবাৰলৈ নিবলৈ যত্ন কৰিব লাগে। আৰু আজি ইয়াত যিটো অনুষ্ঠান হৈছে এনেধৰণৰ বৌদ্ধিক অনুষ্ঠানেহে এনে কামত কৰিব পাৰিব বুলি মই আশা কৰোঁ। ঠিক আছে নে?